দোকানলৈ যাম ওলাই বৰষুণটো এৰিলে তো এৰাই নাই অলপ অলপকৈ দি আছে তো চাব পাৰে গাইছ কত কৰিব যাব পৰা নাই তো তেনেকৈ আৰু ঘৰৰ ভিতৰত দি আছোঁ গাইছ তো চাব পাৰে আৰু জোৰকৈ দিলে মানে গাইছ মই ভবা নাছিলোঁ গাইছ সদিয়াত আহিলে যে এনেকুৱা অৱস্থা হ'ব মানে ঘৰৰ ভিতৰে যে শুই থাকিবলৈ মই ভবা নাছিলোঁ গাইছ বাক আহিলে মই খাদ্যটো দি দিলোঁ কিন্তু গাইছ এনেকৈ চাব পাৰে গাইছ একদম বতৰটো আৰু বেয়া কৰি দিছে ইফালৰ পৰা বতৰটো একদম বেয়া কৰি আহিছে তো চাব পাৰে গাইছ মানে অলপমান ভালেই আছিল আৰু বেয়া কৰি দিলে বেছিভাগ গাইছ ইয়াতে পাটৰ কাপোৰ পাব মানে মহিলা কাপোৰ জেন্টছৰ নাপায় ইয়াতে অকল তিৰোতাসকলো পাব সকলোকে চিন্তু থাকোঁতে 26 এপিছ'ড স্বাগতম জনাইছোঁ আজি হৈছে 3 নম্বৰ দিন সকলোকে দেখা পাইছে মানে প্ৰথম আৰু দ্বিতীয় দিনাটো মানে প্ৰথম দিনাটো মই ঘৰৰ পৰা ইয়াতে আহিলোঁ কিন্তু দ্বিতীয় দিনাটো মানে ইয়াতে অলপ চলপ ইনকৈ কৰোঁতে গ'ল মানে বাৰ্থডে আৰু বাকী বাজাৰ চাজাৰ কৰিলোঁ কিন্তু অলপ ভালকৈ বাজাৰখন দেখুওৱা নাই তো এদিন ভালকৈ দেখুৱাব লওঁ বাজাৰখন আৰু আজিয়ে দিবলৈ চেষ্টা কৰিম গাইছ মানে কি হ'বলৈ গৈছে ভিডিঅ'টো মই নিজে গম নাপাওঁ টাইটেল আৰু থাম্বনেইল নিশ্চয় আপোনালোকে গমে পাইছে কি হ'বলৈ গৈছে ভিডিঅ'টো তো শেষলৈ চাই গাইছ একদম চিম্পুল ভিডিঅ' হৈছে একাদিন ইমান মানে বিশেষকৈ মানে চাব লগা ঠাই নাই বুলি কৈছে তো তাৰ কাৰণে একদম নৰ্মেল ভিডিঅ' আহিব যদি কমাই যাব নহয় তো আপোনালোক নিশ্চয় দেখুৱাম মানে যদি চাব লগা ঠাই আছে তাত যদি যাওঁ নহয় আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যিখিনি পাৰোঁ আৰু লগতে মই চাওঁ আপোনালোকক দেখুৱাম সদিয়াত কি ঠাই আছে চাব লগা আৰু মই যোনখিনি ঠাইত আছোঁ নহয় সেইখিনি ঠাই হৈছে চপাখোৱা গাইছ পুৱাই পুৱাই আৰম্ভ কৰি দিছে মানে বতৰটোৱে কি ক'ম আৰু যোৱাকালি অলপমান ৰ'দ দিলে কিন্তু তথাপিও আজি আৰু ধৰিছে পুৱাই পুৱাই ধৰিছে গাইছ মই ভাবিছিলোঁ গাইছ দোকানলৈ যাম ওলাই বৰষুণটো এৰিলে তো এৰাই নাই অলপ অলপকৈ দি আছে তো চাব পাৰে গাইছ মানে চাওক গাইছ আৰু ধৰিব আৰু জোৰকৈ ধৰিলে মানে কি ক'ম গাইছ মানে আহিছোঁ নহয় সেইদিনাৰ পৰা বৰষুণ দি আছে মানে তাৰ আগৰ পৰাই দি আছে কিন্তু গাইছ মোৰ মানে দিলে বেয়া ক'ব লাগে লাগ বেয়া আৰু ফটো কৰিব যোৱাৰ কাৰণে তো এনেকৈ ঘৰতে বাকী দি আছোঁ সেইটো সেই কাম হৈছে এবাৰ দোকানৰ দি ওলাই যাওঁ আৰু লগতে গাইছ হেৰিত যাওঁ মানে বজাৰৰ দি ওলাই যাওঁ তো বেলেগ কাম কৰা নাই সেই হৈছে মই মানে আহা যোৱা কৰিছোঁ বেলেগ একো কৰিব পৰা নাই মানে ফটো কৰিব যাব পৰা নাই তো তেনেকৈ আৰু ঘৰৰ ভিতৰত দি আছোঁ গাইছ তো চাব পাৰে আৰু জোৰকৈ দিলে মানে গাইছ মই ভবা নাছিলোঁ গাইছ সদিয়াত আহিলে যে এনেকুৱা অৱস্থা হ'ব মানে ঘৰৰ ভিতৰে যে শুই থাকিবলৈ মই ভবা নাছিলোঁ আৰু জোৰকৈ দিলে যাওক গাইছ ধৰিব পাৰিছিলে গাইছ মানুহে কি ক'ম আৰু উপায় নাই যে ঘৰৰ ভিতৰে শুই যাব লগা হৈছে বেলেগ ফটো যাব পৰা নাই আপোনালোকক দেখুৱাব পৰা নাই ভালকৈ ভিডিঅ' মানে বনাব পৰা নাই তো কি কৰাৰ উপায় নাই হৈছে আৰু জোৰে দিব লাগিব কি যে হ'ব চাওকচোন এইবাৰতো আৰু বেছি জোৰে দিলে ওপৰত দি এনেকৈ আপোনালোকে গম নাপাব গাইছ এতিয়া চাওক কিমান জোৰে দা টোপ পৰি আছে বৰষুণটো এৰিলে দোকানত যাম বুলি ভাবিছিলোঁ এতিয়া দোকানত যোৱা নহ'ব গাইছ মানে চাই দিছে লৈ গৈছে তো মানে বেলেগো লৈছে আৰু চাবলৈ হৈছে মই কৈছিলোঁ নহয় থিয়েটাৰখন তো 3 দিন তো আজি শেষ হৈ গ'ল মানে যোৱা ৰাতি শেষ হৈ গ'ল তো এইগিলা চব ভাবি নিলে গাইছ 3 hours later বৰষুণটো এৰিলে তো চাবৰে গাইছ বতৰটো একদম ধুনীয়া কৰিলে মানে এতিয়া বৰষুণ নাই আৰু অলপমান ৰ'দ দিছিল তো এতিয়া ৰ'দটো অলপ কমিলে চেঙা দিলে তথাপি গাইছ মানে বৰষুণটো এৰিছে তো এতিয়া দোকানলৈ যাওঁ মানে বালৈ ভাত লৈ যাওঁ তো তাতে যাওঁ এতিয়া দোকানতে থাকিম এতিয়া গাইছ আৰু এই ল'লোঁ মাইনাবাৰ কাৰণে দুপৰীয়া আৰু বৰতা মানে ঘৰত নাই কাপোৰ আনিব শুৱালকুছি গৈছে তেনেকৈ মাইনাবাই ৰাতিপুৱাই গৈছে দোকানলৈ তাতেই আছে তাৰ কাৰণে খাবলৈ আহিব নোৱাৰে তেনেকৈ লৈ যাওঁ আৰু গাইছ টিফিনত ভৰাই তো বলক গাইছ যাই দেখোঁ আৰু কি বা দিছে চাই লওঁ ৰ'বচোন মানে খুলি পেলাই নেদেখোঁ আৰু এইটো টিফিনটো দিছে ভিতৰে কি বা দিছে নাজানো বলক তেন্তে গাইছ বেছি টাইম নকৰোঁ আৰু এতিয়া মই খোজকাঢ়ি আহি পালোঁ দোকানত তো এতিয়া বস্তুখিনি দিওঁ আৰু বাক আহিলে মই খাদ্যটো দি দিলোঁ কিন্তু গাইছ এনেকৈ চাব পাৰে গাইছ একদম বতৰটো আৰু বেয়া কৰি দিছে ইফালৰ পৰা বতৰটো একদম বেয়া কৰি আহিছে তো চাব পাৰে গাইছ মানে অলপমান ভালেই আছিল আৰু বেয়া কৰি দিলে কি ক'ম আৰু বতাহ মিলিব লাগিছে গাইছ মানে ইয়াৰ উপায় নাই গাইছ কম ভাই ওলাই যাব খুজিছিলোঁ ওলাই যাব নোৱাৰে এইবাৰ বৰষুণ দি আছে গাইছ এইখন আহিছে খুৰাৰ দোকানখন তো খুৰা বহি আছে ধুনীয়াকৈ এইখন আহিছে আৰু বাকী আছে গাইছ বৰদেউতাৰ দোকানখন ওচৰাওচৰিকৈ আছে আৰু এইখন আহিছে গাইছ এইভাগে গ'লে অৰুণাচল পায় আৰু এইভাগে গ'লে গুৱাহাটীৰ লগতে অন্যান্য ঠাই পায় খুৰাৰ সৰুটো ছোৱালী আহিছে তো মানে চক খাম ৰ'ব কেনেকৈ কৰি চাই লওঁ
আৰু গাইছ এই ছাতিটো দেখিলে আপোনালোকৰ কিবা মনত পৰেনে মোৰ কিন্তু বহুত কথাই মনত পৰিছে আগৰ দিনৰ পুৰণা কথা আপোনালোকৰ পৰিছেনে নে মই নাজানো যদি গাইছ পৰিছে নহয় কোনোবাৰ তো কমেণ্ট কৰি জনাব এই ছাতিটোৰে কি কাম কৰিছে মই কিন্তু বহুত কামে কৰিছোঁ এই ছাতিটোৰে এতিয়া ক'লে মানে ধাৰাসাৰ পাঠ হৈ যাব আৰু ক'বলৈ গ'লে তো বিশেষকৈ নকওঁ মানে এই ছাতিটো মানে বস্তু অলমে লৈছিলোঁ বেগ অলমে লৈছিলোঁ স্কুললৈ গৈ থাকোঁতে কি কৰা নাই এই ছাতিটোৰে মাহঁতেও খোজাওঁতে পোনে দিছিল এই ছাতিটো আৰু এতিয়া গাইছ মই বৰদেউতাৰ দোকানতে বহিছোঁ তো মানে ভিতৰতে বহিছোঁ আৰু কাম বন নাই যিহেতুকে আৰু এতিয়া এনেকৈ বহিছোঁ আৰু কাষ্টমাৰ নাই যিহেতুকে গাইছ আৰু এবাৰ চাব পাৰে গাইছ মানে বৰদেউতাৰ কালেকশ্যন মানে এতিয়া কাপোৰৰ বহুত মানে বেছিভাগ গাইছ এতিয়া পাটৰ কাপোৰ পাব মানে মহিলা কাপোৰ জেন্টছৰ নাপায় ইয়াতে অকল তিৰোতাসকলো পাব বেলেগ নাপায় গাইছ চাব পাৰে কি ধুনীয়া ধুনীয়া কালেকশ্যন আছে ইয়াতে ছোৱালী মহিলাসকলৰ কাৰণে আছে চাওক গাইছ কি কাপোৰ নাই কেনে ধৰণৰ কাপোৰ নাই চব আছে পুৰা একদম ধুনীয়াকৈ একদম সাজাই থৈছে দোকানত তো আহি যাওক আপোনালোকে বাহিৰতো আছে গাইছ এয়া চাব পাৰে বাহিৰতো হৈ দিছে ইয়াতে কিন্তু পাট কাপোৰ আৰু কেঁচা পাত তেনেকুৱা ধৰণৰ কাপোৰেই পায় গাইছ আৰু আপোনালোকে চালে মানে কাপোৰৰ কালেকশ্যনটো মই মানে ভিতৰত আহিছিলোঁ তো আপোনালোক দেখাইছিলোঁ আজি দেখিছিলোঁ মানে সেই আপোনালোকৰ দিনৰ পৰা তো মানে বতৰৰ কথা কৈছোঁ মানে দিনে ৰাতি বৰষুণ দি আছে তাকে দেখিছোঁ বেলেগ দেখিবলৈ আপোনাৰ কাৰণ মই যিহেতু বাহিৰ যোৱাই নাই তো আহিবাৰ দিন ধৰি মানে আহিবাৰ দিনৰ পৰা মানে বতৰৰে কথা কৈছোঁ কাৰণ যিহেতুকে এতিয়া বতৰ এনেকুৱা বৰষুণ দি থাকে আৰু মাজতে অলপ ৰ'দটো দেখা দিয়ে আৰু নহয় আৰু বৰষুণ দিয়ে তো তেনেকুৱাই আৰু এতিয়া প্ৰীতম আৰু মই আহিলোঁ এখন বেলেগ দোকানত মানে সকলোৱে বোলে কফি খায় তো তেনেকৈ কফি নিবই আহিলোঁ আৰু এতিয়া মই আহিলোঁ বৰ্তাহঁতৰ লগত গধূলি বজাৰ চাবলৈ তো বৰ্তাহঁতে মোক লৈ আহিলে তেনেকৈ আজি গধূলি বজাৰখনে দেখুৱাম দিনত বাৰু পিছত দেখুৱাম আৰু এতিয়া গধূলি বজাৰখনে চাই লওঁ আৰু তাতে হৈছে নন ভেজ এৰিয়া মানে সেইখিনি গোটাই মাছ মাংস গোটাই তাতে আছে মানে এইখিনি ঠাইত আৰু মাছ মাংস গোটাই কাটে আৰু এতিয়া আমি গৈছোঁ ভেজ এৰিয়াত সেইখিনি আপোনালোকক দেখুৱালে মানে নন ভেজ এৰিয়া আৰু এইখিনি হৈছে ভেজ এৰিয়া আৰু এইবিলাক দেখিছে গাইছ গোটেই চব্জি আৰু গধূলি বজাৰখন বহুত ডাঙৰকৈ হয় ইয়াতে আমাৰ তাততো সৰুকৈ হয় ইয়াতে বহুত ডাঙৰকৈ হয় মানে এৰিয়াটো বহুত ডাঙৰ হয় তাৰ কাৰণে গাইছ বহুত ডাঙৰকৈ হয় বজাৰখন তো এয়া চাওক গধূলিৰ বজাৰখন তো গোটাই ওলাই দিছে গাইছ গোটাই চব্জি বজাৰ চব্জি গোটাই আৰু সেইটো এৰিয়া গোটাই চব্জিৰে বজাৰ দেখিছেনে গাইছ এইটো গোটাই চব্জিৰ এৰিয়া বাপৰে বাপ দেখিলোঁ দে গাইছ মানে ডাঙৰ আছে কিন্তু বহুতখিনি ডাঙৰ আছে এৰিয়াটো আৰু এইবিলাক দেখিছেনে গাইছ আঙুৰ আৰু লগতে এইখিনি বা কি নাজানো আৰু তুমি আহি এন্ধাৰ এৰিয়া পাৰলৈ আৰু এইখিনি কিবা কিয় এন্ধাৰ হৈছে নাজানো গাইছ মানে এইখিনি গোটাই এন্ধাৰ হৈ আছে এইখিনিও চাগে দোকান পোহৰ আছিল চাগে এতিয়া নাই কাৰণ বন্ধ কৰিছে বহুত দেৰি হৈছে তো তাৰ কাৰণে বন্ধ কৰিছে এতিয়া নাজানো দিয়ক গাইছ এইখিনি বা কি কৰে দিনত ভাগত যদি খোলাই থাকে না আপোনালোক দেখুৱাব চেষ্টা কৰিম আৰু এইখিনি কি কয় কিন্তু এইখিনিও বজাৰৰে এৰিয়া গাইছ বেলেগ এৰিয়া নহয় গাইছ মানে যিখিনি দেখিছে আপোনালোকে নাইট ভিউ দেখি আছে বজাৰৰ তো চাই লওক গাইছ আমি ভিতৰে আহিলে ডাইৰেক্ট এইবাৰ হেৰি ওলাম গাইছ দোকান মানে আমাৰ দোকান মাজে এইগিলা সামৰিলে আৰু সেইখন যে দেখিছে সেইখন হৈছে ষ্ট্ৰীট ফুডৰ দোকান ইয়াতে মাত্ৰ এখনেই আছে চাগে আৰু বেলেগ চাইডে আছে যদি গম নাপাওঁ গাইছ আমাৰ দোকানৰ আগেদি সেইখনে আৰু লগতে গাইছ চাওক নাইট ভিউটো আমাৰ দোকানখনৰ আগফালে আৰু আজি বৰষুণ দিছে গাইছ দেখিছেনে গাইছ তাৰ কাৰণে পানী জমা হৈছে ইয়াতে আৰু এতিয়া ঘৰত যাব লাগে তো তাৰ কাৰণে চাটাৰখন বন্ধ কৰি দিলোঁ আৰু এতিয়া চাটাৰ বন্ধ কৰি পেলাই ধুনীয়াকৈ চব ঠিক ঠাক কৰি পেলাই যাওঁ এতিয়া আৰু 8টা বজাত সদায় বন্ধ কৰে আৰু লগতে গাইছ ৰাতিপুৱা সোনকালে খোলে গৈছিলোঁ কিন্তু মানে বাৰ চাৰ্জাৰটো এতিয়া থাকি গ'ল দোকানতে তো নিব আহিলোঁ আৰু ৰিটাৰ্ণ আহিলোঁ গাইছ ৰিটাৰ্ণ ক'ত এই লগৰ লগত অহা নাই চাৰ্জাৰটো লৈ যাওঁ বুলি কোৱা বলো গাইছ ঘৰ যাওঁ তো গাইছ বেয়া চেয়া নাপাব আৰু একদম চিম্পুল ভিডিঅ' খালি নিব যিমান দি আছোঁ আৰু তো একেবাৰে মানে কি ক'ব আৰু মানে সদিয়া আহিছিলোঁ তো তাৰে কাৰণে অলপমান ভিডিঅ' বনাইছোঁ ডেইলি ভ্লগ কৰিবলৈ চেষ্টা কৰিছোঁ তো তেনেকৈ গাইছ ভিডিঅ'টো বনাইছোঁ তো একদম বেয়া চেয়া নাপাব একদম ৰ ভিডিঅ' বনাইছোঁ চিম্পুল একদম তো কেতিয়াবা মানে গাইছ চিম্পুল ভিডিঅ' দিব লাগে বাই নেক্সট ভিডিঅ' লগ পাম